মই বয়স ডাঙৰ, মই যিয়ে নকৰোঁ, কিন্তু তোৰ পত্নীয়ে কৰিলে কি? মোক ভালকৈ মাতাষাৰ দিয়েনে? তুমি বয়সত আৰু সম্বন্ধত ডাঙৰ হোৱাটোৱে তোমাৰ প্ৰব্লেম মা। এনেকৈ কাকো নোকোৱাকৈ গৈ আমাক ভয় খুৱাব বিচাৰিছে, চিম্পেথি আদায় কৰিব খুজিছে। মই এটা বেলেগ কামত ইয়ালৈ আহিছোঁ, মানে ৰঞ্জনক বিচাৰি। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।